বহাগ আকৌ আহিল। চতৰে চকৰি বৰদৈ চিলা। বসন্তৰ শুৱনি বহাগ। আখৰাত শুনিছো ঢোলৰ গুমগুমনি। ৰাইজাই কৰিছে গান। প্ৰকৃতিয়েও সলাইছে পুৰণি আভূষণ। নহাজে সাজি কাচি। কপৌ তগৰ গধূলি গোপালেও হাঁহিছে দিনে ৰাতি। বহাগৰ অতিথি লাজুকী কুলিয়ে সুহুৰিয়াই কিবা কয়। কুকু মাতে কাকনো মাতিছে পাতৰ আঁৰত লুকাই। ৰিণিকি ৰিণিকি ভাহি আহিছে সুৰৰ এটি পানচৈ। ভৈয়ামৰ কোনোবা বিহুৱা ডেকাই বাঁহীৰ মাতত তুলিছে প্ৰলয়। উষ্ণ বতৰত এচাটি মলয়া এজাক হেঁপাহৰ বাৰিষ। বসন্তৰ উতলা চোকা ৰ'দত প্ৰাণ পায় তৰুলতা বিৰিষ। আমে মলিয়ালে ডাল ভৰি ভৰি। কঁঠালেও পেলালে মুচি। মাজনিশা গভীৰ এন্ধাৰত কেতেকীৰ কৰুণ বিননি। চেনাইধন আহিব বছৰৰ মূৰত দূৰ দূৰণিৰ পৰা। পেয়সীৰ গাঁৱলৈ কঢ়িয়াই আনিব হেঁপাহৰ আশাৰ বতৰা। আদৰৰ বিহুৱান চততেই কাটি লৈ নাচনি আজৰি হ'ল। ব'লা সমনীয়া আখৰা কৰোঁগৈ। বিহুলৈ নাই বেছি পৰ।